हेलो फ्रेंड्स, गुड मॉर्निंग। क्या रातिपुवা 6টা বাজিছে। মই অলপ ঘৰ চাফা কৰিলো আৰু এতিয়া অকণমান চাহ খাই লওঁ। আৰু আজি গোটেই দিনটো কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম। মই অপৰাজিতাজোপা ইমান ধুনীয়াকৈ ফুলিছে। মই ফুলজোপা ৰাতিপুৱা শুই উঠি এবাৰ চাওঁ, বহুত ধুনীয়া লাগে, মনটো ভাল লাগি যায়। অপৰাজিতাজোপা দেখিলে ইমান ধুনীয়া, চাওকচোন কেনেকৈ ফুলি আছে। আজি আপোনালোকে চাগে ভাবিছে ৰাতিপুৱা ৰাতিপুৱা এজনী ইমান ষ্টাইল কৰিছে, কিন্তু মই ফুৰিবলৈ যাম আজি, শিৱসাগৰ যাম। সেইটো দূৰ হয় অলপ, সেইটো কাৰণে সোনকালে ওলাইছোঁ। আৰু বহুত গৰম হয়, ৰ'দ দিলে মানে কেনে ঠাণ্ডাই ঠাণ্ডাই বোলো গৈ ভাল লাগিব। নামি ঘৰ দিবলৈ গৈছে আৰু এতিয়া গাড়ীৰ পৰা নামিছোঁ। এয়া গৌৰী হোটেল, গৌৰী হোটেল আহিছোঁ। এতিয়া ইয়াত অকণমান চাহ খাম। এখনেই গৌৰী হোটেল, ইয়াত এতিয়া চাহ অকণমান খাম। সেইফালে ইহঁতি বহি আছে, চাহ খাই আছে। সেইফালে মিঠাই লৈছোঁ বাহিৰে, কি মিঠাই ল'ম চাইছোঁ, তাকে কি মিঠাই ল'ম, ইয়াতে ল'ব লাগিব। এয়া মোৰ বা পুতেকৰ ঘৰ, সৰু পুতেকৰ ঘৰ। আৰু এয়া মা, আমি এতিয়া বা ঘৰলৈ আহি পালোহি, মাকো লৈ আহিছোঁ লগতে। এয়া মোৰ বা হয়, এয়া হয় বা সৰু পুতেকৰ ঘৰ হয়। আৰু এইবোৰ ইমান ধুনীয়াকৈ ফুল লগাই থৈছে, ধুনীয়াকৈ লগাই থৈছে আৰু, তাই বহুত ধুনীয়াকৈ সজাই থয় ঘৰটো। ইমান ধুনীয়াকৈ ফুল লগাই থৈছে, দেখিছে, বহুত ধুনীয়া লাগিছে। আৰু এয়া বোৱাৰীয়ে কয় চাহ দি আছে আমাক, বোৱাৰীজনী হয়, এওঁ ভাগৰ বোৱাৰীয়ে খুৱায়, এওঁ বায়েক হয়। আৰু চাহ উলিয়াইছে। আৰু এইকেইজনী আমাৰ লাজ কৰা ছোৱালীজনী, এইজনী লাজ কৰে। সেইখিনি ভজা পিঠা ঘৰত বনাইছে, দেখিছেনে ইমান ধুনীয়া লাগিছে দেখিবলৈ, ইমান ধুনীয়াকৈ বনাইছে গোল গোলকৈ। আৰু এয়া বিস্কুট চানা আৰু কি কি উলিয়াইছে যে আৰু। আৰু এতিয়া এয়া যাবলৈ ওলাইছোঁ, সেইকেইটা বাঘৰ পৰা আটলাছৰ পুলি লৈছোঁ, দেখিছে এইকেইটা বৰ ধুনীয়া পুলি, নি পেলাই এতিয়া ৰুম গৈ এইকেইটা। এতিয়া গাড়ীত উঠিলোঁ, এতিয়া আহি ঘৰ পাবহিয়ে হ'ল। এয়া চাৰিআলি পালোহি, এয়া আঠখেলীয়া নামঘৰৰ গেট এখন, এইফালেদি এতিয়া সোমাই যাম ঘৰলৈ আৰু অকণমান গৈয়ে পামগৈ ঘৰ। এতিয়া ঘৰ আহি পালোহি আৰু ফ্ৰেছ হৈ লৈছোঁ, মুখ হাতখন ধুই ধুনীয়াকৈ এতিয়া চাহ অকণ খাবলৈ বহিছোঁ। এয়া ছোৱালীজনী চাহ বাকি আছে, এয়া বায়ে তিল পিঠা দি পঠিয়াইছে। এইটো ভজা পিঠা হয়, ইয়াত তিল দিয়া আছে, আৰু এইটো শুকান পিঠা তিল দিয়া। এয়া বাৰীৰে কল হয়, কলো দি পঠিয়াইছে। বোলে গাখীৰ চাহ অকণ বনাইছোঁ, ধুনীয়াকৈ খাই ল'ম এতিয়া। আৰু পিঠাকেইটা দেখি এনেও খাওঁ খাওঁ লাগিয়ে আছে, ইমান ধুনীয়া পিঠা। আৰু আজি ভিডিঅ'টো ইমানেই আৰু, ৰাতি সাঁজটো দেখুৱাব নোৱাৰোঁ, গতিকে আজি ইমানতে সামৰিলোঁ।